বন্যহস্তী খেদিবলৈ বন বিভাগৰ বন্দুক গৰজি উঠিল। পুৱা বন্যহস্তী এটা বৃহৎ দল এইদৰে পাৰ হ'ল 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দৃশ্য নুমলীগড়ৰ। খাদ্যৰ সন্ধানত বনাঞ্চল এৰি জনাঞ্চলত হাতীৰ বিচৰণ। দৈগ্ৰুম চাহবাগিচা অঞ্চলতেই দীৰ্ঘদিন ধৰি হাতীৰ এটা দলে আশ্ৰয় গ্ৰহণ কৰি আছে। নুমলীগড় আৰু বৃহত্তৰ মৰঙী মৌজাত বছৰটোৰ প্ৰতিটো দিনেই বিভিন্ন গাঁৱত ভয়াৱহভাৱে বৃদ্ধি পাইছে বন্যহস্তী সন্ত্ৰাস। বন্যহস্তীক অধিক খঙাল কৰি তুলিছে উদণ্ড যুৱকৰ দলে। হাতীক জোকাই খঙাল কৰি নিশ্চিত বিপদক মাতিছে একাংশ উদণ্ড যুৱকে। 39 নং ৰাষ্ট্ৰীয় ঘাইপথত মানুহ দিনৰ ভাগতে আপোনাৰ মানুহ অহা যোৱা কৰিবৰ কাৰণে অসুবিধা হৈ আছে। কোনটো টাইমত কোনটো সেই মুহূৰ্তত আপোনাৰ ৰাস্তাৰে পাৰ ক্ৰছ কৰে কোনো ধৰিব নোৱাৰে। বন বিভাগেও গুলি ফুটাই আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখিছে যদিও বাৰে বাৰে বিফল হৈছে। ইফালে দিনৰ ভাগত চাহ বাগিচাত আশ্ৰয় লৈ সন্ধিয়াৰ লগে লগে গাঁওসমূহত প্ৰৱেশ কৰি ঘৰ বাৰী তহিলং কৰি এক প্ৰকাৰ পৰিয়ালসমূহলৈ নমাই আনিছে দুৰ্বিষহ জীৱন। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। বন্যহস্তী খেদিবলৈ বন বিভাগৰ বন্দুক গৰজি উঠিল। পুৱা বন্যহস্তীৰ এটা বৃহৎ দল এইদৰে পাৰ হ'ল 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দৃশ্য নুমলীগড়ৰ। খাদ্যৰ সন্ধানত বনাঞ্চল এৰি জনাঞ্চলত হাতীৰ বিচৰণ। দৈগ্ৰুম চাহবাগিচা অঞ্চলতেই দীৰ্ঘদিন ধৰি হাতীৰ এটা দলে আশ্ৰয় গ্ৰহণ কৰি আছে। নুমলীগড় আৰু বৃহত্তৰ মৰঙী মৌজাত বছৰটোৰ প্ৰতিটো দিনেই বিভিন্ন গাঁৱত ভয়াৱহভাৱে বৃদ্ধি পাইছে বন্যহস্তী সন্ত্ৰাস। বন্যহস্তীক অধিক খঙাল কৰি তুলিছে উদণ্ড যুৱকৰ দলে। হাতীক জোকাই খঙাল কৰি নিশ্চিত বিপদক মাতিছে একাংশ উদণ্ড যুৱকে। 39 নং ৰাষ্ট্ৰীয় ঘাইপথত মানুহ দিনৰ ভাগতে আপোনাৰ মানুহ অহা যোৱা কৰিবৰ কাৰণে অসুবিধা হৈ আছে। কোনটো টাইমত কোনটো সেই মুহূৰ্তত আপোনাৰ ৰাস্তাৰে পাৰ ক্ৰছ কৰে কোনো ধৰিব নোৱাৰে। বন বিভাগেও গুলি ফুটাই আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখিছে যদিও বাৰে বাৰে বিফল হৈছে। ইফালে দিনৰ ভাগত চাহ বাগিচাত আশ্ৰয় লৈ সন্ধিয়াৰ লগে লগে গাঁওসমূহত প্ৰৱেশ কৰি ঘৰ বাৰী তহিলং কৰি এক প্ৰকাৰ পৰিয়ালসমূহলৈ নমাই আনিছে দুৰ্বিষহ জীৱন। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।